ନମସ୍କାର ଫ୍ରେଣ୍ଡସ୍ ଆପଣମାନେ ଭିଡ଼ିଓରୁ ଜାଣିବାକୁ ପାଇବେ କି ଆପଣ କିପରି ଅନଲାଇନରେ ଲେବର କାର୍ଡ଼ ପାଇଁ ଆବେଦନ କରିପାରିବେ ଯଦି ଆପଣମାନେ ଜଣେ ଜଣେ ନିର୍ମାଣ ଶ୍ରମିକ ଅଟନ୍ତି ତେବେ ଆପଣ ଅନଲାଇନରେ ଲେବର କାର୍ଡ଼ ପାଇଁ ଆବେଦନ କରିପାରିବେ ଏଥିପାଇଁ ମାତ୍ର ଆପଣଙ୍କୁ କୋଡ଼ିଏ ଟଙ୍କା ଦେବାକୁ ପଡ଼ିବ ଦେଖନ୍ତୁ ଏଇ ଭିଡ଼ିଓରେ ଆମେ ପୁରା ପ୍ରୋସେସ୍ ଜାଣିବା ଆପଣ କିପରି ଅନଲାଇନରେ ଲେବର କାର୍ଡ଼ ପାଇଁ ଆବେଦନ କରିବେ ଏଥିପାଇଁ କେଉଁ କେଉଁ ଡକ୍ୟୁମେଣ୍ଟର ଆବଶ୍ୟକତା ରହିଛି ଚାଲନ୍ତୁ ଆଉ ଡେରି କରିବାନି ଭିଡ଼ିଓକୁ ଷ୍ଟାର୍ଟ କରିନେବା ଆପଣ ଭିଡ଼ିଓକୁ ପ୍ରଥମରୁ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖନ୍ତୁ ସମ୍ପୂର୍ଣ୍ଣ ବିବରଣୀ ପାଇଯିବେ হাঁ ফ্ৰেণ্ডছ তাৰ পূৰ্বে আৰু গোটেই কথা কিবি আপোনাৰ যদি এপৰ্যন্ত আম চেলু সব্সক্ৰাইব কৰি নাথাকে দয়াকৈ এই চেনেলটো সব্সক্ৰাইব কৰি দিয়ক এইবিলাক ইনফৰ্মেচন আপোনাৰ আম চেলমেৰে পাৰিব এই আপোনালোক সৰ্বপ্ৰথমে আপোনাক মোবাইল ফোন হ'ব কি কম্পুটৰ যে কোনো ব্ৰাউজৰে গুগল অপন কৰি চৰ্চ কৰি নেবেবে আপোনাৰ নিৰ্মাণ শ্ৰমিক ডট ওড়া ডট জিঅ ভি ডট ইন দেখোন আপোনাৰ ৱেবছাইটকু চৰ্চ কৰি পাৰিব কিমা এই ৱেবছাইটৰ লিংক আপোনাক আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপচনৰে মিজিব সেই লিংক অপন কৰি আপোনাৰ সিধাচালয়াৰ হোম পেজ পঁহি পাৰিব দেখোন হোমপেজ এমি লেখাযিছা বিল্ড আণ্ড অদৰ কনষ্ট্ৰকন ৱৰ্ক ৱেলফেয়াৰ বোৰ্ড গভৰ্ণমেণ্ট অফ ওড়া আমাৰ এতিয়া চেম ফটো ৰখিছে দেখোন আপোনাৰ এই তলু স্ক্ৰল কৰি নেবে তলু স্ক্ৰল কৰি লক্ষ্য কৰোঁ এইটো গোটেই অপচন ৰখি দেখি পাৰিব কনষ্ট্ৰকন ৱাৰক লগ ইন

কিন্তু যদি আপোনাৰ প্ৰথম কৰি পেজকু আপোনাক ফাৰ্ষ্ট ৱান টাইম ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব তুমি ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন উপে ক্লিক কৰিব আপোনাৰ এই ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰোঁ এই পঢ়ি পাৰিব লেখা এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ ৰেজিষ্ট্ৰেচন অফ কনষ্ট্ৰকশন ৱৰ্ক অণ্ডৰ ওড়িশা বিল্ডিং এণ্ড অদৰ কনষ্ট্ৰকন ৱৰ্ক ৱেফাৰ ৱেলফেৰ বোৰ্ড এই আপোনাৰ কেও মানে এলজিবিলিটি সব কিছু বিবৰণী লেখা আপোনাৰ এই পঢ়ি পাৰিব টৰ্ম আণ্ড কণ্ডিচন লেখা দেখিছোঁ তাপেৰে ডিক্লাৰেচন ফাংকা টিক মাৰ্ক লাগু তাৰপৰা তলু স্ক্ৰ কৰোঁ এই প্ৰ'চিডেৰে ক্লিক কৰোঁ এই যে প্ৰ'চিডেৰে ক্লিক কৰিবি দেখোন আপোনাক ৱান টাইম ৰেজিষ্ট্ৰেচন কৰিব পাৰিব প্ৰথমে আপোনাৰ ফাষ্ট নেম দৰ মিডিল নেম অ ফাষ্ট নেম জাগে দিব তাৰপৰা এই নেম টাইটেল দে আপোনাৰ জেণ্ডৰ চুজ কৰে মেল ইয়া ফিমেল তাপেৰে আপোনালোকৰ মোবাইল নম্বৰ দেখোন আপোনালোকৰ ক'বিকি এই কেও মোবাইল নম্বৰ দে আপোনালোকৰ আধাৰ কাৰ্ড সৈতে যদি মোবাইল নম্বৰ লিংক কৰিছিল সেই মোবাইল নম্বৰটো দিওঁ দেখোন এপপাৰ অপচনেৰে লেখা অঁ কি আয়ু এ ৰেজিষ্টৰ্ড কনষ্ট্ৰকন ৱাৰক এই আপোনাৰ নোপোৱে ৰখা দিয়া ତା'ପରେ ପ୍ରୋସିଡ଼ି ଉପରେ କ୍ଲିକ କରିବେ ଯେତେବେଳେ ଆପଣ ଯେତେବେଳେ ଆପଣ ପ୍ରୋସିଡ଼ି ଉପରେ କ୍ଲିକ କରିବେ ଯେଉଁ ମୋବାଇଲ୍ ନମ୍ବର ଦେଇଛନ୍ତି ସେ ମୋବାଇଲ୍ ନମ୍ବରକୁ ଏକ ୱାନ୍ ଟାଇମ୍ ପାସ୍ୱାର୍ଡ଼ ଆସିବ ଆପଣ ସେ ଓଟିପିକୁ ଫାଙ୍କା ଘରେ ଭରି ନେବେ ତା'ପରେ ସବମିଟ୍ ଉପରେ କ୍ଲିକ୍ କରିନେବେ ତା'ପରେ ଆପଣଙ୍କୁ ଏକ ୟୁଜର୍ ଆଇ ଡ଼ି ମିଳିଯିବ ଏମିତି ଏକ ୟୁଜର୍ ଆଇଡ଼ି ମିଳିଯିବ ସ୍କ୍ରିନ୍ ଉପରେ ଦେଖିପାରୁଥିବେ ସେଇ ୟୁଜର୍ ଆଇଡ଼ିକୁ ଆପଣ ନୋଟ୍ କରି ନିଅନ୍ତୁ କୌଣସି ଜାଗାରେ ଖାତାରେ ଆପଣ ନୋଟ୍ କରି ନିଅନ୍ତୁ କିମ୍ବା ଆପଣ ଯଦି ମୋବାଇଲ୍ରେ ଆବେଦନ କରୁଛନ୍ତି ସ୍କ୍ରିନଟ୍ଟେ ନେଇଯାଆନ୍ତୁ ଆଗକୁ ଆପଣଙ୍କର ସେ ୟୁଜର୍ ଆଇଡ଼ି ଦରକାର ହେବ ତା'ପରେ ଦେଖନ୍ତୁ ଆପଣ ୟୁଜର୍ ଆଇଡ଼ି ପାଇସାରିବା ପରେ ଆପଣଙ୍କୁ କ'ଣ କରିବାକୁ ପଡ଼ିବ ଚାଲନ୍ତୁ ଜାଣିବା ଦେଖନ୍ତୁ ଆପଣ ଯେତେବେଳେ ୱାନ୍ ଟାଇମ୍ ରେଜିଷ୍ଟ୍ରେସନ କରିନେବେ ତା'ପରେ ଆପଣଙ୍କର ଯେଉଁ ୟୁଜର୍ ଆଇ ଡି ମିଳିଥିଲା ସେ ୟୁଜର ଆଇଡ଼ିକୁ ଫାଙ୍କା ଘରେ ଭାଇବେ ଫାଷ୍ଟ ୟୁଜର୍ ଆଇଡ଼ି ଭରିବେ ତାପରେ ଏଠି ରିକ୍ୱେଷ୍ଟ ଓଟିପି ଲେଖାଦେଇଛି ରିକ୍ୱେଷ୍ଟ ଓଟିପି ଉପରେ କ୍ଲିକ୍ କରନ୍ତୁ ৰিকুৱেষ্ট অ টি পি যেতিয়া আপোনাৰ ক্লিক কৰি আপোনালোকৰ যি মোবাইল নম্বৰ দিছিলে ৰেজিষ্ট্ৰেচন কলবেলি মোবাইল নম্বৰক এক ৱান টাইম পাছৱৰ্ড আচিবমিতি দেখোন ৱান টাইম পাছৱৰ্ড আছিল অ টি কু আপোনাৰ সঠিক ভাৱে ভৰি নেবেবে যে অ' টি পি আছে দেখোন অ টি পি ভৰি আপোনাক ক' কৰিব পাৰিব নাই য'ত ফাংাঘৰে কাপচা ক'ড এই যি কাপচা ক'ড অঁ আপোনাৰ এই ফাংকা ঘৰে সঠিকভাৱে ভৰি নি চলু আমি কাপচা ক'ডটো সঠিকভাৱে ভৰি নেবা তাৰপৰা দেখোন আপোনাক ক' কৰিব পাৰিব এটি সাইন ইন উপরে ক্লিক করা পড়বে দেখুন আপনার সাইন ইন উপরে ক্লিক করতে এটি এমনিতে আগে নয় পেজ প্রোসেই ওপন হয়ে যাবি এটি আপনার নেম শো স্ক্রোল আমি এটি পুরো প্রোসেস জানা লেবর কার্ড আবেদন করা যায় প্রথমে আপনার আধার ডিটেলস দেওয়া পড়ব অথবা আধার কার্ড দেওয়া পড়ব আপনার আধার কার্ড নম্বর দেবে আধার কার্ডের যে না আছে সেই না টাইপ করে এই যে লগাই দেবে আধার নম্বর দেবে আপনার আধার যোন না আছে সেই না দে ফাংকা টিকমাৰ্ক লাগে এই জেনেৰেল ডিটেইলছ আপোনালোক দ'ব পাৰিব এই আপোনাৰ নেম চ' কৰি আপোনালোক কণ কণ ভৰব পাৰিব দেখোন আপোনাৰ নেম শ' কৰি মোবাইল নম্বৰ শ' কৰ এই আপোনাৰ জেণ্ডৰ চিলেক্ট কৰোঁ তাৰপৰা আপোনৰ ডেট অফ বাৰ্থ এই কৰিব পাৰিব বা টাইপ কৰি নেবেবে আপুনি এই আপোনালোকৰ ফাদৰ্চ নেম দাব পাৰিব আপাংৰ নাম ভৰব পাৰিব আপোনালোকৰ মাৰিটাল ষ্টাটছ শ' কৰিব এই মাৰিটা ষ্টাটছ কৰিব আপোনাৰ দেখি পাৰিব মেৰেড এই অপচন আপোনাৰ এতিয়া যাওঁ চিলেক্ট কৰিব

যদি আপোনাৰ গ্ৰামীণ ক্ষেত্ৰত বাছ কৰাৰল উপ চিলেক্ট কৰিব আপোনাক ষ্টেট চিলেক্ট কৰিব পাৰিব এইবাৰ দেখোন এইট চিলেক্ট কলপৰা আপোনৰ ডিষ্ট্ৰিক্ট আপোনাৰ চিলেক্ট কৰি নেবেবে এইবুলি আপোনাৰ জিলা এইবাৰ আপোনালোকৰ এই ব্লক উপ ব্লক কু চিলেক্ট কৰি নি আপোনাৰ গ্ৰাম পঞ্চায়ত ভৰবোৰ পাৰিব আপোনাৰ চিলেক্ট উপেৰে ক্লিক কৰিব আপোনাৰ গ্ৰাম পঞ্চায়তক চিলেক্ট কৰি নি এই আপোনাৰ ভিলেজ কোনো চিলেক্ট কৰিব পাৰিব এই আপোনাৰ ভিলেজ কু চিলেক্ট কৰি নিয়ু ইপৰা আপোনৰ পিনক'ড দাব পাৰিব আপোনাৰ নিজৰ পিন্ক'ডি এইভেছ আপোনাৰ পিন্ক'ড দি দিয়ন্তু তাৰপৰা যদি আপোনাৰ পৰমানেণ্ট আড্ৰেছ যা দে সেই পৰমানেণ্ট আড্ৰেছ সৈতে প্ৰেজেণ্ট আড্ৰেছ সমান অথবা আপোনৰ স্থায়ী ঠিকনা যা বৰ্তমান ঠিকনা সেইয়া তাৰিখ ফাংকা টিক মাৰ্কেবে এইচব ডিটেইলছ ভৰি হৈ যাব যা আপোনাৰ ভৰি এইসু ডিটেইলছ ভৰি হৈ যাব কিন্তু যদি আপোনাৰ স্থায়ী ঠিকনা ঠাইত বৰ্তমান ঠিকনা অলগা আপুনি প্ৰেজেণ্ট আড্ৰেছ অলগা দপাৰিব ଏଠି ଦେଖନ୍ତୁ ଯେତେବେଳେ ଚେକ୍ମାର୍କ ଉପରେ କ୍ଲିକ କରିବେ ଏଠି ଆପଣଙ୍କର ଆଡ଼୍ରେସ୍ ଆଉଥରେ ଭରିନେବେ ଆଠ ପୋଷ୍ଟ ଭାଇଆ ଯେମିତି କହିଲି ତା'ପରେ ଆପଣଙ୍କର ଗ୍ରାମପଞ୍ଚାୟତ ଭିଲେଜ୍ ଏମିତି ଭରି ନେବେ ଦେଖନ୍ତୁ ଏହାପରେ ଆପଣଙ୍କୁ ଫ୍ୟାମିଲି ଆଣ୍ଡ ନୋମିନି ଡିଟେଲ୍ସ ଦେବାକୁ ପଡ଼ିବ ଏଠି ଟିକିଏ ଧ୍ୟାନ ଦେଇ ଦେଖନ୍ତୁ ଆପଣ କିପରି ଆପଣଙ୍କର ସମସ୍ତ ପରିବାରର ସଦସ୍ୟଙ୍କ ବିବରଣୀ ଭରିବେ ଦେଖନ୍ତୁ ଆପଣଙ୍କର ଲେବର କାର୍ଡ଼ ଯାହାଙ୍କ ନାମରେ ଆବେଦନ କରୁଛନ୍ତି ବା ଆପଣଙ୍କ ନାମରେ ଆବେଦନ କରୁଛନ୍ତି ଆପଣଙ୍କ ପରିବାରରେ ଯେତେଜଣ ମେମ୍ବର ଅଛନ୍ତି ସମସ୍ତଙ୍କ ସେ ସମସ୍ତ ସଦସ୍ୟଙ୍କ ନାମ ଏଠି ଦେବାକୁ ପଡ଼ିବ ଆପଣ କିପରି ଆଡ଼୍ କରିବେ ଧ୍ୟାନ ଦେଇ ଦେଖନ୍ତୁ এই ফাৰ্ষ্ট অপচন অঁ হাভিং ফামিলি এছ উপৰ ৰহক দিয়েপেৰে এছ উপেৰে ৰূপ দিয়ে আপোনাক ফেমিলি ডিটেইলছ দাব পাৰিব এই প্ৰথমে চিলেক্ট ৰিলেচন চিপ উপে ক্লিক কৰোঁ আপোনালোকৰ যাংক নাম দে আপোনাৰ ৰিলেচনচিপ্ৰে ক' হে এই চিলেক্ট কৰিব দেখোন অনমেৰিড সন্ অনিড ডটৰ ৱাইফ হজবেণ্ড ডিফৰেণ্ট ফাদৰ ডিফৰেণ্ট মদৰ এই আপোনাৰ চিলেক্ট কৰিব যাং নাম দেখোন সেই আপোনাৰ ৰিলেচনৰে ক'ব আপোনাৰ চিলেক্ট কৰিবি নেমু তাৰ না টাইপ কৰবে তাৰ আধাৰ নম্বৰ দেখৰ ডেট অফ বাৰ্থ দে

ତା'ପରେ ଏଠି ଆଡ଼୍ ମେମ୍ବର ଉପରେ କ୍ଲିକ୍ କରିବେ ଏଇଭଳି ପ୍ରୋସେସ୍ରେ ଆପଣଙ୍କ ପରିବାରରେ ଯେତେଜଣ ସଦସ୍ୟ ଅଛନ୍ତି ଆପଣ ଆଡ଼୍ କରିଚାଲିବେ ଦେଖନ୍ତୁ ପରିବାର ସମସ୍ତଙ୍କ ନାଁ ଆଡ଼୍ କରିସାରିବା ପରେ ତଳୁକୁ ସ୍କୋର୍ କରନ୍ତୁ ଏବେ ତାଙ୍କ ଭିତରୁ ଜଣଙ୍କୁ ନୋମିନି ବାଛିବାକୁ ପଡ଼ିବ ଆପଣଙ୍କ ପରିବାର ସଦସ୍ୟଙ୍କ ଯିଏ ଅଛନ୍ତି ଆପଣ ତାଙ୍କ ଭିତରୁ ଜଣଙ୍କୁ ନୋମିନି ରଖିପାରିବେ ଦେଖନ୍ତୁ ଆପଣ ଏଠି ନୋମିନିଙ୍କ ନାଁକୁ ସିଲେକ୍ଟ କରିବେ ପରିବାର ସଦସ୍ୟଙ୍କ ନାଁ ଯେଉଁ ଯେଉଁମାନଙ୍କ ନାଁ ଭରିଥିବେ ତାଙ୍କର ନାଁ ଏଠି ସୋ କରିବ ତାଙ୍କ ଭିତରୁ ଜଣଙ୍କୁ ନୋମିନି ବାଛିବେ ଯାହାଙ୍କୁ ନୋମିନି ରଖିବାକୁ ହିଁ ଆପଣ ଚାହୁଁଛନ୍ତି ତାଙ୍କର ଆଧାର ନମ୍ବର ଦେବେ ତାଙ୍କର ଡେଟ୍ ଅଫ୍ ବାର୍ଥ ଦେବେ এই আড্ৰেছ পূৰা ভৰিবে আটপ ভাই আড্ৰেছ ভৰিবে তাৰপিছতে আপোনালোকৰ ৰিলেচনশপ্ৰে ক'ৰ হ'ব এই আপোনাৰ সিলেক্ট কৰিনেবাবে ৱাইফ হজবেণ্ড অনমেড চন অনেৰেড ডটৰ এইবুলি অঁ আপোনাৰ ৰিলেচন চিপ্ৰে আপোনালোকৰ নুমিনি যা হ'ব তাক চিলেক্ট কৰি নেবেবে

দেখোন আই পি চি ক'ড দে ব্ৰাঞ্চ অট'মেটিক চিলেক্ট হৈ যাব আপোনাৰ প্ৰথমে আই পি চি ক'ড দে ব্ৰাঞ্চ এটি অট'মেটিক চেলেক্ট হৈ যাব তাপেৰে আধাৰ লিংকড বেংক আকাউণ্ট নম্বৰ দেখোন আপোনাক কয়ি আপোনাৰ যি বেংক দেব নমিনীৰ সেই বেংকটি আধাৰ সৈতে বেংক আকাউণ্ট সৈতে আধাৰ নম্বৰ লিংক থোৱা দৰকাৰ সেই আধাৰ লিংকড বেংক আকাউণ্ট নম্বৰ দে কনফৰ্ম বেংক আকাউণ্ট নম্বৰ আও বেংক আকাউণ্ট নম্বৰ দেখি আড ডিটেলছ উপ ক্লিক কৰি নেবে ন'মিনি বেংক আকাউণ্ট তাৰ নোমিনীৰ ডিটেলছ এই সবু ভৰিড হৈ যাব

লিখাযায় নেম অফ এষ্টাব্লিছমেণ্ট এম্প্লয়ৰ এম্প্লয়ৰ ভাৱে আপোনাৰ যিহেতু কাম কৰোঁ সেই এষ্টাব্লিছমেণ্ট নেম দেদে যদি তাৰ ৰেজিষ্টৰ নম্বৰ অতি পাৰিব কিন্তু বাধ্যতমূলক নুহ কণ্ট্ৰ কণ্টাক্ট নম্বৰ দে পাৰিব কিন্তু এগিক বাধ্যমূলক নহয় তাপে দেখোন লাখ যায় ৱেদৰ দি এষ্টাব্লিছমেণ্ট ইজ গভেণ্ট অৰ্ প্ৰাইভেট আপোনাৰ গভৰ্ণমেণ্ট কিন্তু প্ৰাইভেট চেক্টৰে কাম কৰোঁ আপোনাৰ এই চিলেক্ট কৰিব যদি আপোনাৰ জব কাৰ্ডৰ কাম কৰোঁ যদি গভৰ্ণমেণ্ট উপ ক্লিক কৰিব আপোনাক পাৰিব যদি আপোনাৰ অকণ কোনো নিৰ্মাণ শ্ৰমিকভাৱে অকণ জাগে কাম কৰোঁ প্ৰাইভেট উপে চিলেক্ট কৰিনেবে আপোনাৰ য'ত কাম কৰো গমেণ্ট এটা প্ৰাইভেট চিলেক্ট কৰোঁ তাৰপৰা নেচৰ অফ ৱৰ্ক এটি চিলেক্ট কৰিবৰ নেচৰ অফ ৱৰ্ক এটি ৰপোন ভিতৰত যোন কাম কৰোঁ আপোনাৰ চিলেক্ট কৰিব কাৰপেণ্টৰ ইলেক্ট্ৰিচন মচন মিস্ত্ৰী দেখোন পেণ্টৰ দেখোন এইভাৱে অপচন ৰব কাৰ্ডৰে কাম কৰি আপোনাৰ চিলেক্ট কৰিব এন আৰ জি ৱৰ্কৰ চিলেক্ট কৰি নেবেবে যদি আপোনাৰ অকণ কোন কাম কৰোঁ সেই নেচৰ অফ ৱৰ্ক চিলেক্ট কৰিব তাপরে এস্টাবলিশমেন্ট আড্রেস আপনাদের দেওয়া পড়ে ফুল আড্রেস আট পোস্ট ভাইয়া যে কাম করছেন তার ঠিকা আপনার দেওয়া পড়ব এইভাবে ভাবে এটি আপনার সেট সিলেক্ট করি আপনার যে কাম করছেন সেই সেট সিলেক্ট করি কেউ জেলার কাম করছেন সে ব্লকটি কেউটি সে গাঁ এরিয়াতে যাওয়া আপনার সব বিবরণী সিলেক্ট করা পড়ে সে গ্রাম পঞ্চায়েত সব আপনার সিলেক্ট করা পড়ব তারপরে তার পিনকোড দেওয়া পড়বে এটি দেখুন এইসব অপশন আপনার সার্টিফিকেট সার্টিফিকেটু দেখি আপনার পাখে যে এমপ্লয়মেন্ট সার্টিফিকেট থাকি আপনার সে এমপ্লয়মেন্ট সার্টিফিকেটের অপশন সব ভরবে অতি সহজে ভরপারে দেখুন এপরে অপশন কি এমপ্লয়মেন্ট সার্টিফাইড বাই আপনার এম্প্লয়মেণ্ট আপোনাৰ চাৰ্টিফিকেট কা দ্বাৰা চাৰ্টাইড হৈ চিলেক্ট উপে ক্লিক কৰোঁ এম্প্ল'ৰ ইনস্পেক্টৰ ট্ৰেড য়ুনিন যা দ্বাৰা চাৰিফাইড হৈ থকা আপোনালোকে চেলেক্টি কিন্তু আপুনি চাই চেল্ফ চাৰ্টিকেচন উপৰি ক্লিক কৰি পাৰিব যদি আপোনাৰ জব কাৰ্ডৰ কাম কৰোঁ পঞ্চায়তৰ ৰ জব কাৰ্ডৰে কাম কৰোঁ আপোনাৰ যি পঞ্চায়ত ৰলে পি ই পঞ্চায়ত এগ্জিকুট অফিচৰ তাৰ ঠাৰি চাৰ্টিফাইড আপোনাৰ কৰি পাৰিব তাৰপৰা আপোনালোকৰ এই ৰয়ড ফৰ্মৰিয়ড ফৰ্মৰিয়ড অফ টু আপোনাৰ যোনদিন কাম আৰম্ভ কলে সেই ডেট এই পকাই তাৰপৰা কেওদিন কাম আপোনাৰ শেষ হ'ল পিৰিয়ড অফ টু জেগাৰে পকাইবে तापर आड एस्टाब्लमेन्ट उप क्लिक करेंगे जो डिटेल्स देवे यहाँ आडीज तापर तौक स्कोल अदर डिटेल्स आपको देवाक पड़े आपर कैटेगरी आप सिलेक्ट करेंगे जेनेल ओबीसी एससी एस ट एससी भी सी आप सिलेक्ट करे आप रिलीजन सिलेक्ट करेंगे हिंदू मुस्लिम ख्रीस्टन सिक्ख्स बुद्धिस्ट अदर एक आपंज जो रिलीजन आप सिलेक्ट तापर फिजिकाल चैलेंज जब डिजाविल अटंती फिजिकल चैलेंज अच्छा मैंने भिन्न कम শাৰীৰিক অসমৰ্থ অটন্তি এছ উপেৰে ক্লিক কৰিব যদি নোহোৱে নোপেৰে ক্লিক কৰো দেখোন এপাৰ অপশ্যনৰ অকি ডু ইউ হাভ এন এফ এছ অৰ এছ এফ এছ দেখু ন' উপ চিলেক্ট হৈ থাকিব যদি আপোনালোকৰ ৰাসন কাৰ্ড অঁ ষ্টেট ফুড চিকিউৰিট স্কিম হ'ব এন এফ এছ এনে ফুড চিকুৰিট আক্ট হ'ল যদি আপোনালোকে ৰাছন কাৰ্ড অঁ আপোনাৰ এতিয়া এছ উপেৰে ক্লিক কৰোঁ আপোনালোকৰ ৰাসন কাৰ্ড নম্বৰটো দি দিয়া তাৰপৰা আপোনালোক বেংক ডিটেইলছ দাব পাৰিব এতিয়া আপোনালোকৰ নেম চ' কৰি আকাউণ্ট হোল্ডৰ নেম জাগে এতিয়া আপোনালোক বেংক নেম চিলেক্ট কৰিব পাৰিব আপোনাৰ যি বেংকে আকাউণ্ট অঁ আপোনাৰ চিলেক্ট কৰি নিমতিক এতিয়া মই ষ্টেট বেংক অফ ইণ্ডিয়া সিলেক্ট কৰোঁ আপোনালোক দেখুৱাবা তাপেৰে নেম অফ ব্ৰাঞ্চ আপোনাৰ আই এফিচি ক'ড ভৰোঁ ব্ৰাঞ্চ অট'মেটিক টাইপ হৈ যাব যদি নহ'ব আপোনাৰ ব্ৰাঞ্চৰ নেম এটি টাইপ কৰি নি মাগুচি আধাৰ লিংকড বেংক আকাউণ্ট নম্বৰ দেখোন মই ক'ৰবাত স্পষ্ট ভাৱেৰে যে বেংক আকাউণ্ট দেৱ সেই বেংক আকাউণ্ট সৈতে আধাৰ কাৰ্ড লিংক থকা দৰকাৰ এইটাই এইবাৰ বাধ্যতামূলক সেই বেংক আকাউণ্ট নম্বৰক আউৰে ভৰিনেবাবে কনফৰ্ম কৰি নেবেব তাৰপৰা দেখোন আপোনালোকৰ এই ডকুমেণ্ট অপলোড কৰিবলৈ পাৰিব কেঁকৌ ডকুমেণ্ট আৱশ্যক দেখন্তু প্ৰথমে আপোনালোকৰ বেংক পাছবুকৰ ফ্ৰণ্ট পেজ কপিটি দৰকাৰ সেই ফ্ৰণ্ট পেজ কপি টি পাঁচশ কে বি ভিতৰত হৈ দৰকাৰ বা পাঁচশ কে বি তু হৈ থকা দৰকাৰ যদি পাঁচশ কে বি উপৰ হ'ব অপলোড নেবন তোমাৰ আপোনাৰ প্ৰথমে ডকুমেণ্ট সব ৰিচাইজ কৰি নি অপলোড কৰক ফাৰ্ষ্ট দৰকাৰ বেংক পাছবুকৰ ফ্ৰণ্ট পেজ দৰকাৰ তাৰপৰা পাছপোৰ্ট সাইজ ফট' দৰকাৰ আপোনাৰ সেই ফট'টি পাঁচশ কে বি তুকুৰি দৰকাৰ এটি ব্ৰাউজ উপ ক্লিক কৰি ফট'টি অপলোড কৰি নেবেবে তাৰপৰা আধাৰ কাৰ্ড পাঁচশ কে বি তুকুক হৈ দৰকাৰ এতিয়া ব্ৰাউজ উপ ক্লিক কৰি অপলোড কৰি নেবেবে তাপে আপ্লিকাণ্টৰ ছিগ্নেচৰ দৰকাৰ লবৰ কাৰ্ড ধৰি যি আবেদন কৰোঁ আপ্লিকাণ্ট তাৰ নাটি সেই গোটেই সাধা পেপৰ চিগনেচৰ কৰি নেবেবে তাক দেখোন আপোনাৰ ৰিচাইজ কৰি পাঁচশ কে বি কৰি দিব ব্ৰাউজ উপ ক্লিক কৰি অপলোড কৰি নেবেবে তাৰপৰা এম্প্লয়মেণ্ট চাৰ্টিকেট আপোনাক অপলোড কৰিবলৈ পাৰিব পাঁচশ কে বি ভিত আপোনালোক সেই এম্প্লয়মেণ্ট প্ৰুফ্ৰ ফৰ্মে আও গোটেই ৱেবছাইট অপন কৰিবক পাৰিব দেখোন ৱেবছাইট লিংক আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপচন মিলি যাব আপোনাৰ সেই লিংক অপন কৰি হোম পেজ্ৰে পহঁজিব কিন্তু সৰ্চ কৰি পাৰিব দেখোন বিও চি বোৰ্ড ডট এল এ বি আই আশা

অনলাইন পেমেন্ট করবে এই টর্ম আন্ড কন্ডি ফাঁকাঘরে টিকমার্ক দিও টিকমার্ক পরে দেখুন আপনার পে নাও অপশন আসবে পে না উপরে ক্লিক করবে পে না উপরে ক্লিক পরে আপনার নেট ব্যাঙ্কিং ইন্টারনেট ব্যাঙ্িং হো ইউপিআই আপনার পেটিএম ফোনপে আপনার এটিএম কার্ড ডেবিট কার্ড যা জরিয়া আপনার এটি পেমেন্ট করে কোটি টাকা পেমেন্ট পরে সরিপু পুঁ আউথরে আপনার এটি তলে তবে কন অপশন চারোটি অ ফাঁকাঘরে টিকমার্ক দিয়ে যেত আপনার পেমেন্ট সকসেস সেটি দেখব তাপরে ফাঁকাঘরে টিকমার্ক টিক মাৰ্ক দে আপোনাৰ আউৰে দেখিপাৰিব প্ৰিভ্যু ক্লিক কৰি সবু বিবৰণী ঠিক দি আপোনাৰ প্ৰিভ্যু ক্লিক কৰি দেখি পাৰিব ড্ৰাফ্ট আপোনাৰ ড্ৰাফ্টৰে মেছেভ কৰি পাৰিব যদি আপোনাৰ সম্পূৰ্ণ ঠিক বিবৰণী দিমিটে ক্লিক কৰো চবমিট উপ ক্লিক কলপেৰে দেখোন আপোনাৰ ক' হ'ব ন এই আ মাগিব কিকে অপশন উপ ক্লিক কৰিব যদি আপোনাৰ ঠিক বিৱৰণী দি থাকিব ক্লিক কৰি নেবেবে আপোনাৰ ফৰ্ম টি এবমিট হৈ গ'ল অৰ্থাৎ আপোনাৰ লেবৰ কাৰ্ড পৰা অনলাইন আবেদন কৰি নেলে আবেদন কৰি চাৰিলা দেখোন আপুনি আউৰ হম্পেজু যায় ইউজৰ নেমিপি ভৰি কাপচা ক'ড ভৰিতম পেজু আচিব এই তই দেখি পাৰিব আপোনাৰ ষ্টাটছ দেখিপাৰিব আপুভাল লেখি থাকিব ৱেইটিংৰ আপ্ৰুভা লিখি থৈ প্ৰ'চেছ আপোনাৰ লেবৰ কাৰ্ডেপ আবেদন কৰি পাৰিব পূৰা আপোনাক ডেম' দেখাইছোঁ প্ৰ'চেছ দেখাই যদিও লেবৰ কাৰ্ড পৰাই আবেদন কৰিন কিন্তু আপোনাক পূৰা প্ৰ'চেছ জনাই আপোনাৰ এইভাল প্ৰ'চেছ পূৰা আকুৰেট এইভাল প্ৰায় আবেদন কৰিবকুমেণ্ট দৰকাৰ কিপি আবেদন কৰিবটেইলছক কিপুৰি ফিল্প কৰিব সবু বিবৰণী আপোনাক বুজাই ভাবুঁচি ভিডিঅ'ৰ সম্পূৰ্ণ বিৰণৰী আপোনাৰ বুজি পাৰি থাকিব ভিডিঅ'টো আপোনালোকে গুৰুত্বপূৰ্ণ থাকি এপৰ্ণ ভিডিঅ'টো লাইকটোৱে কৰি লাইকটি কৰোঁ চেনেলটো যদি এপ্লা সবসক্ৰাইব কৰি নাই দয়াকৈকে চেনেলটো এবি সবসক্ৰাইব কৰি নিশু আগুক এইবিলাক ইম্পৰ্টাৰ্ট ভিডিঅ' আপোনাৰ আম চে মই পাৰিব বিদায় দিয়ক নমস্কাৰ জয় জগন্নাথ জয় হিন্দ